Hello friends, eAcademy tutorial channel আপোনালোকক স্বাগতম জনাইছো। আজি আমি ডিসকাশন কৰিব লৈছো D.El.Ed এক্সামৰ কাৰণে কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ। এই কোৱেশ্চনসমূহ আপোনাৰ ফিজিক্সৰ ৰিলেটেড হয়। আজি জেনাৰেল সায়েন্সৰ মই ফিজিক্সৰ টপিকটো লৈছো। নেক্সট আপোনাৰ কেমিষ্ট্ৰি আৰু বায়োলজিৰ ইম্পৰ্টেন্ট কোৱেশ্চন লৈ আহিম। সো আহকচোন আজি আমাৰ এই ভিডিওটো আৰম্ভ কৰো। First question to say apuna the latest discovered state of matter is latest into discovered state hoy matter or padarthor hetu hodise jeneke apunar solid liquid ba gaseous asile aru ei latest hoise apuna Bose-Einstein Condendate etu actually fifth state hoy aru majote eta fourth state asile jitu apunar plasma state boli koa hoy. Next is apunar Parsec is the unit of Parsec to kihor unit hoy etu hodise etu hoy apunar astronomical distance or karone astronomical distance or karone ami light year use koru aru Parsec to apunar largest unit hoy astronomical distance measure korar karone. Next is apunar the density of water is maximum at panir jetu ghonotto etu maximum kiman degree celsius hoy etu hoy apunar 4 degree celsius aru tar karone ami etu pani etu behavior karone winter season jetia rod ba বিল বিলাকৰ ওপৰ ভাগটো যেতিয়া ফ্ৰজেন হৈ যায় বৰফ পৰে কিন্তু তলৰ আপোনাৰ পানীখিনি 4 ডিগ্ৰী সেলসিয়াছত থাকি যায় যাৰ কাৰণে আপোনাৰ একুৱেটিক এনিমেল বিলাক সাৰ্ভাইভ কৰিব পাৰে। নেক্সট আছে আপোনাৰ দি weight of a body is maximum at বস্তু এটাৰ আপোনাৰ যেটো weight হেতু maximum কোড হয় আৰু বস্তুটো weight টো আপোনাৰ নিৰ্ভৰ কৰে যেটো acceleration due to gravity small g বুলি কোৱা হয় হেতুৰ ওপৰত নিৰ্ভৰ কৰে আৰু পলত আপোনাৰ g ভ্যালুটো maximum হয় কাৰণে আপোনাৰ weight টো maximum হয় আৰু যদি minimum বুলি হতে তেনেহলে আপোনাৰ এটো ইকুৱেটৰ বিহুবত আপোনাৰ minimum হ'ব। Next is আপোনাৰ the sudden downfall of the reading of a barometer indicates barometer এটাৰ আপোনাৰ reading টো যদি suddenly downfall কৰে তেনে কি ইন্ডিকেট কৰে এটো আপোনাৰ will be stormy মানে ধুমুহাৰ সংকেত কৰিব এনে গ্ৰেজুৱেলি ডাউন কৰিলে আপোনাৰ বতৰটো ডাৱৰীয়া হ'ব বৰষুণ হ'ব টি ইন্ডিকেট কৰে আৰু গ্ৰেজুৱেলি যদি আপোনাৰ আপৱাৰ্ড ডাইৰেকচনত যায় তেনেহলে বতৰটো ফৰকাল হ'ব ক্লিয়াৰ স্কাই আমি দেখিবলৈ পাম এটো ইন্ডিকেট কৰে। Next is আপোনাৰ the force exerted by a cream separator machine of the milk গাখীৰৰ পৰা ক্ৰীম সেপাৰেশনৰ কাৰণে যেটো ক্ৰীম সেপাৰেটৰ মেচিন ইউজ কৰা হয় হেতুত আপোনাৰ কি ফৰ্সে ক্ৰিয়া কৰে এটো আপোনাৰ সেম ফৰ্স হয় যেটো আপোনাৰ ওয়াশিং মেচিনটো ইউজ হয় হেতু হয় আপোনাৰ সেন্ট্রিফিউগাল ফৰ্স আৰু সেন্ট্রিফিউগাল ফৰ্সটো আপোনাৰ সেন্ট্রিপিটাল ফৰ্স যেটো কেন্দ্ৰৰ পিনে টানি থকা ফৰ্স হয় পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰি আছে একমাত্ৰ সেন্ট্রিপিটাল ফৰ্সৰ কাৰণে আৰু সেই ফৰ্সটোৰ অপোজিট হয় আপোনাৰ সেন্ট্রিফিউগাল ফৰ্স। The apparent weight of a person sitting in a lift is less than its real weight when the lift moves মানুহ এজনৰ weight টো আপোনাৰ অকমান কম যেন অনুভৱ হয় লিফ্ট এখনত কেতিয়া কম যেন অনুভৱ হয় এটো দিছে লিফ্টখন ওপৰ কোনফালে মুভ কৰিলে ওপৰৰ ফালে গলে নে তলফালে গলে এটো হয় আপোনাৰ ডাউনৱাৰ্ড উইথ এন এক্সিলাৰেশন যেতিয়া লিফ্টখন আপোনাৰ তলফালে গতি কৰিব এটা এক্সিলাৰেশনৰ লগত ত্বৰণ এটাৰ হৈতে তেতিয়া আমি weight টো কম যেন অনুভৱ কৰিম আৰু যেতিয়া ওপৰফালে মুভ কৰিব তেতিয়া weight টো অকমান ইনক্ৰিজ বা বঢ়া যেন অনুভৱ কৰা হয় এই দুটা কথাই মনত ৰাখি থব। Next is আপোনাৰ linear momentum is expressed as linear momentum যেটো ৰৈখিক আপোনাৰ গতিবেগ বুলি কোৱা হয় এটো কেনেদৰে এক্সপ্ৰেছ কৰা হয় এটো হয় mass into velocity দ্ৰব্যমান আৰু গতিবেগৰ প্ৰডাক্ট। Next is আপোনাৰ frictional force x on a body যেটো আপোনাৰ ঘৰ্ষণ বল হেতু আপোনাৰ বডি এটাৰ ওপৰত কেনেকৈ ক্ৰিয়া কৰে এটো হয় অপোজিট টু ইটস মোশন বস্তুটা যেটো ডাইৰেকচনত মোশন গতি কৰিব তাৰ ঠিক অপোজিট ডাইৰেকচনত আপোনাৰ ক্ৰিয়া কৰে। এক্সাম্পল স্বৰূপে আপুনি যেতিয়া আমি খোজ কাঢ়ো এটো আমি ভৰিখনত এটা বল প্ৰয়োগ কৰি আমি আগৰ পিনে গুচি যাওঁ আৰু ফ্ৰিকশনেল ফৰ্সটোৱে আমাক ভৰিৰ তলত পিছৰ ফালে এটা ক্ৰিয়া কৰে যাৰ ফলত আমি আগুৱাই যাব পাৰো আৰু ফ্ৰিকশনেল ফৰ্স নোহোৱা হলে মানুহে কেতিয়াও খোজ কাঢ়িব নোৱাৰিলেহেঁতেন সেই কাৰণে যেতিয়া অতি পিছল ঠাই হয় তাত আমি খোজ কাঢ়িব নোৱাৰো কাৰণ তাত ফ্ৰিকশনেল ফৰ্সটো একেবাৰে কম থাকে। নেক্সট আছে আপোনাৰ 1 horse power is how much watt 1 horse power আপোনাৰ কিমান ওয়াট হয় এটো হয় আপোনাৰ 746 ওয়াট আৰু ওয়াটটো আপোনালোকে জানে এটো হয় পাৱাৰৰ এসআই ইউনিট হয় পাৱাৰ মেজাৰমেন্ট কৰাৰ কাৰণে ক্ষমতাৰ আৰু হৰ্স পাৱাৰ মানে হৈছে এটা হৰ্সৰ ক্ষমতা বুজায় আৰু আমি গাড়ীৰ পিছফালে কেতিয়াবা লেখা থাকা দেখো যে 40 HP মানে গাড়ীখনৰ ক্ষমতা আপোনাৰ 40টা ঘোঁৰাৰ সমান আছে এটো ইন্ডিকেট কৰে।
নেক্সট আছে আপোনাৰ দি ভেলু অফ ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট ইজ ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল কনষ্টেণ্টৰ ভেলুটো সুধিছে এইটো কেপিটেল জি দিয়ে ইণ্ডিকেট কৰা হয় এইটো হৈছে 6.67 × 10⁻11 নিউটনে আপোনাৰ যোনটো গ্ৰেভিটেশ্যনেল ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল ফ'ৰ্চৰ ফৰ্মুলা দিছিলে তাত এইটো কনষ্টেণ্ট হিচাপে ইউজ হয় আৰু সেই ফৰ্মুলা অনুসৰি আছিলে যে পৃথিৱীৰ যিকোনো দুটা বস্তুৱে ইটোৱে মাজত এটা যিকোনো দুটা বস্তুৰ ইটোৰ মাজত এটা এট্ৰাকশ্যন এটা আকৰ্ষণ বল থাকে আৰু এইটোৱে হৈছিল আপোনাৰ ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনেল ফ'ৰ্চ নেক্সট আছে আপোনাৰ দি ভেলু অফ এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি মই অকণমান আগতে ৱেইটৰ ক্ষেত্ৰত এইটো কথা কৈছিলোঁ যে মানুহ বস্তু এটা ৱেইটটো আপোনাৰ এই জিৰ লগত নিৰ্ভৰ কৰে W = M × G য'ত M টো আপোনাৰ দ্ৰব্যমান হয় আৰু G টো হয় আপোনাৰ এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি পৃথিৱীৰ কেন্দ্ৰৰ ফালে টানি থকা যিটো ত্বৰণ সেইটো হয় G আৰু এইটো ভেলু হয় আপোনাৰ 9.8 m/s² আৰু এই G ভেলুৰ এক্সিষ্ট কৰাৰ কাৰণে আপোনাৰ এই বস্তু এটা যেতিয়া ওপৰলৈ দলিয়াই দিওঁ সি তললৈ নামি আহে আৰু নিউটনে আপেলটো গছৰ পৰা সৰি পৰা যিটো আৱিষ্কাৰ কৰিছিলে তাৰ পিছতে তেখেতে এই G ভেলুটো কথা আমি মানুহে গম পাইছিলোঁ যে পৃথিৱীৰ এটা গুৰুত্বাকৰ্ষণ বুলি কোৱা যায় এইটো মানে মধ্যাকৰ্ষণিক ত্বৰণ টাইপ পৃথিৱীৰ নিজৰ কেন্দ্ৰৰ পিনে টানি থকা ত্বৰণ এটা এক্সিষ্ট কৰে জিঅ'ষ্টেচনাৰী ছেটেলাইট ইজ লোকেটেড এট আপোনাৰ জিঅ'ষ্টেচনাৰী ছেটেলাইটবিলাক ক'ত লোকেট কৰা হয় এইটো হয় আপোনাৰ 36,000 কিলোমিটাৰ এবভ আৰ্থ ছাৰ্ফেচ পৃথিৱীৰ পৃষ্ঠৰ পৰা 34,000 কিলোমিটাৰ উচ্চতাত আপোনাৰ এইবিলাক এষ্টাব্লিছ কৰা হয় আৰু এইবিলাক জিঅ'ষ্টেচনাৰী যিবিলাক ছেটেলাইট আছে এইবিলাক কমিউনিকেশ্যন পাৰপাছত ইউজ কৰা হয় নেক্সট আছে ৰেইন ড্ৰপছ আৰ স্পেৰিকেল ডিউ টু বৰষুণৰ টোপালবিলাক আমি স্পেৰিকেল যেন দেখোঁ এইটো কিহৰ কাৰণে এইটো হয় আপোনাৰ ছাৰ্ফেচ টেনশ্যন আৰু ছাৰ্ফেচ টেনশ্যন বুলি ক'লে সহজ ভাষাত ক'বলৈ গ'লে যে বাল্টি এটাত যেতিয়া আমি পানী থৈ দিওঁ তাৰ ওপৰৰ যোনখন ছাৰ্ফেচ এখন অকণমান ষ্ট্ৰেছ মেমব্ৰেন টাইপ এখন লাগে অকণমান টান খাই থকা সেই মেমব্ৰেন যেন লাগে আৰু এইটোৱে হয় আপোনাৰ ছাৰ্ফেচ টেনশ্যন এইটো এটা মেমব্ৰেনখনৰ ওপৰত আপোনাৰ যোনখন ছাৰ্ফেচৰ ওপৰত এটা ফ'ৰ্চে ক্ৰিয়া কৰি থকা যেন লাগে আৰু এইটোকে আমি ছাৰ্ফেচ টেনশ্যন বুলি কওঁ নেক্সট আছে বাৰ্নলিছ থিয়ৰাম ইজ বেছড অন বাৰ্নলিছৰ যিটো থিয়ৰাম এইটো কিহৰ ওপৰত ভিত্তি কৰি দিছিলে সেইটো হয় আপোনাৰ কনজাৰ্ভেশ্যন অফ এনাৰ্জিৰ আপোনাৰ ৰক্ষণশীলতাৰ ওপৰত ভিত্তি কৰি দিছিলে আৰু উৰাজাহাজ যিটো আমি উৰে সেইটো আপোনাৰ বাৰ্নলিছৰ এই থিয়ৰামৰ ওপৰত বেছ কৰিয়ে উৰাজাহাজৰ যোনটো উৰণ সেইটো নিৰ্ভৰ কৰে বা কেতিয়াবা কুৱেশ্যনটো এনেকৈ আহিব পাৰে যে উৰাজাহাজ যে উৰিব পাৰিছে এৰোপ্লেন যে উৰে সেইটো কি প্ৰিন্সিপলৰ ওপৰত ভিত্তি কৰি উৰে সেইটো হয় আপোনাৰ বাৰ্নলিছ থিয়ৰাম চ' আজিৰ ভিডিঅ'টোত এইখিনি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ